নমস্কাৰ খাওনিৰ অন্য এক নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো আশা কৰো সকলোৱে ভালে কুশলে আছে তো দেখছি আজিৰ খানাত কি আছে একদম কালাৰফুল হৈ আছে মই এটা একবাৰৰ পৰা কৈ দিওঁ আজি কি লৈছো আমি তো এই হল সৰু মাছ ভাজা এতে আছে পুঠি মাছ খৈলা মাছ আৰু শিংৰা মাছ এই সৰু মাছ ভাজা এটো হল চিকেন ড্ৰাই ফ্ৰাই বোনলেছ চিকেন এটো ড্ৰাই ফ্ৰাই বনাইছো এই হল চিকেন কাৰি একদম সিম্পল চিকেন কাৰি এই হল ৰাঙালাও ভাজা এই হল পুই শাক ভাজা আৰু ইফালে আছে বিলাহী আৰু এতে আছে পিয়াজ আৰু নেমু টেঙা তো এখনি হল আজিৰ খানা জগাৰ আমাৰ তে বেছি দেৰি নকৰো প্ৰথমতে আমি খাই লওঁ তাৰ পিছত ধুনিয়াকে সদায় নিচিনা কমেন্টখিনি ধুনিয়াকে পঢ়ি দিম ইটা আমি খাম আৰম্ভ কৰো খৈলা মাছ ৰাঙালৈ দিয়ে খাং দিয়ক ৰাঙালাও ভাজি দিয়ে খাব লাগিব মজা মিঠা মাছটো কিনা নহয় দিয়ক জালমাৰা মাছ সৰু মাছৰ সোৱাদে বেলেগ দিয়ক মজা হৈছে পিয়াজ দিয়ক মাংসটো টেষ্ট কৰো মজা চিকেন ড্ৰাই ফ্ৰাই মজা পুইখনো বিৰাট ধুনীয়া হৈছে মই খানা দিয়ক পুই শাক পুই শাকটো কিনা নহয় দিয়ক ঘৰৰে লেগ পিস মেইন
মজা বাবা পেঁয়াজ যাস বঢ়িয়া আছে ৰাইজসকল মই অলপ ভাত ল'ব লাগিব আৰু উপায় নাই তে লৈ ল'লোঁ অলপমান ভাত ইয়াৰ মাংস থাকলে ইয়াৰ উপায় নাই ড্রাই ফ্রাই খানা মজা আছে
তো হৈ গ'ল আমাৰ খাওয়া এখনি অলপ অলপ ৰইল টেনশ্যন নাই চেল যাব আছে মানুহ খাব লাগে এখনি গোটে ঠিক ঠাক কৰি আমি কমেন্ট লৈ আহি আছো তে হৈ গ'ল আহি গেলো ঠিক ঠাক কৰি সব এটা ডাইৰেক্ট কমেন্টৰ ফেলে আগবাঢ়ো আজিৰ কাৰণে প্ৰথম কমেন্টটো আমাৰ হ'ব মৃদুল তালুকদাৰ সুখ মাছৰ চাটনি খাবি খাই চাব লাগিব সুখ মাছৰ চাটনি নেক্সট কমেন্ট আমাক কৈছে নিকু শৰ্মা নাইস দাদা নেক্সট কমেন্ট কৰিছে আমাক কনমাই ৰাভা মজা বাবা নিউ ভিডিঅ' মজা বুলি কৈছে নেক্সট দীপশিকা দাস ইটা আমি খাম ডিলিচিয়াছ নেক্সট পম্পী বৰ্মন মোৰো আমৰা টেঙা প্ৰিয় বৰ্মা আপোনাৰ হাঁহিটো কি কম লাভ ইউ বৰ্মা নেক্সট কমেন্ট হিমা দাস ইমান গৰমত মাছৰ টেঙা জোল পালে আৰু কি লাগে খাও খাও লাগি গৈছে নেক্সট কমেন্ট কৰিছে আমাক লেটছ চিনকো বঢ়িয়া আপোনালোকৰ ভিডিঅ' চাই ভাল লাগে নেক্সট কমেন্ট পৰিস্মিতা পাটগিৰি ধুনীয়া লাগিছে দাদা মোৰ ঘৰ পাঠশালাতে নেক্সট পাপৰি কাকৰি ধুনীয়া দাদা বৰ্মা এনেকে খাই থাকিলে খাবই মন যায় ইমান ধুনীয়াকে বনাই বৰ্মাই নেক্সট কমেন্ট কণিকা বৰ্মন মাছ ভাজা কেইটা খাও খাও লাগি গৈছে লাভ ফ্ৰম লখৰা নেক্সট মধুস্মিতা দত্ত বহুত ভাল লাগিছে দাদা নেক্সট প্ৰণিতা গগৈ ধুনীয়া লাগিল ভিডিঅ'টো চাই খুৰী আৰু দাদা নেক্সট কমেন্ট হিমাংশু দাস দাদা খুব ধুনীয়া আমাৰ অসমীয়া থলুৱা খাদ্যৰ সমান একো হ'ব নোৱাৰে আপোনালোকৰ ভিডিঅ' চাই বহুত ভাল লাগে এনেকৈ আগবাঢ়ি যাওক বৰ্মালৈ বহুত মৰম আৰু আপোনালৈও নেক্সট কমেন্ট ডেইলি ৱৰ্ক এণ্ড ট্ৰেভেল ভ্লগছ খুবেই ভাল লাগিল নেক্সট সুমিতা বৰুৱা জিভাৰ পানী পৰি গৈছে একেবাৰে নেক্সট কমেন্ট নীলোৎপল ভূঞা so নাইস নেক্সট কমেন্ট জিমনি গগৈ মজা নেক্সট ৰিয়া চৌধুৰী মই সদায় আপোনালোকৰ ভিডিঅ' চাও কমেন্ট কৰো মোৰ কমেন্টটো একবাৰ পঢ়িবচোন নেক্সট কমেন্ট ৰিঞ্জুমনিছ কিটচেন এণ্ড ভ্লগছ বহুত ভাল লাগিল দাদা আৰু বৰ্মা নেক্সট কমেন্ট কৰিছে আমাক গৌতম দত্ত দাদা বৰ্মা আৰু বাৰ এটা ভিডিঅ' লাগে লগতে বৰ্মাৰ দীৰ্ঘায়ু কামনা কৰিলো দাদাৰ মজা আৰু বৰ্মাৰ ইটা আমি খাম বৰ ভাল পাওঁ শুনি আপোনালোকৰ চেনেলটো আৰু আগবাঢ়ি যাওক নেক্সট কমেন্ট দীপ্তি দাস মজা লাগিল চাই নেক্সট কমেন্ট আৰমান গেমিং দাদা জলো চিপ চেলেঞ্জ কৰিব প্লিজ নেক্সট কমেন্ট কৰিছে আমাক ট্ৰেভেলগ উইথ ৰশ্মি আজি প্ৰথম চালো আপোনালোকৰ ভিডিঅ' এটা ভিডিঅ' চাই ৰ'ব নোৱাৰিলো কেইবাটাও একেলগে চালো ইটা আমি খাম সো কিউট নেক্সট কমেন্ট দেবিকা বড়ো দাদা আপোনাৰ হাঁহিটো বহুত ধুনীয়া লাগে মজা নেক্সট কমেন্ট পূৰ্ণিমা হাজৰিকা আপোনালোকৰ ভিডিঅ' চাই বহুত ভাল লাগে নেক্সট কমেন্ট অংকিতা কাকতি বৰ্মা আপোনাক বহুত ভাল লাগে আপুনি যেন সদায় এনেদৰে হাঁহি থাকে দাদা মোৰ ফালৰ পৰা আপোনালোকৰ চেনেললৈ বহুত বেছি মৰম যাচিলো বৰ্মা আই লাভ ইউ ফ্ৰম গুৱাহাটী আপোনালোকে এদিন লাইভ আহিব প্লিজ দাদা নেক্সট কমেন্ট কৰিছে আমাক অৰবিন্দ বৰ্মন বহুত ভাল লাগিছে নেক্সট কমেন্ট কৰিছে আমাক ধন খান মোৰ নাম আফতাফ মালিক ঘৰ নলবাৰী খুৰীমাক বহুত ভাল লাগে নামটো ক'বচোন মোৰ নেক্সট কমেন্ট সুমি দত্ত দেউতাকো আনিবা ভিডিঅ'ত ভাল লাগিব নেক্সট কমেন্ট ৰাতুল চহৰীয়া বৰ্মা আপোনাক ইমান ভাল লাগে কেতিয়াবা আপোনালোকৰ তাত যাম গ'লে ময়ো চেলেঞ্জ কৰিম নেক্সট কমেন্ট শিল্পীছ লাইফ ডিলিচিয়াছ ব্ৰাদাৰ নেক্সট কমেন্ট দিগন্ত শৰ্মা আই লাভ ইউ এণ্ড ইউৰ ভিডিঅ'ছ এণ্ড ইউৰ ফেমিলি নেক্সট কমেন্ট অনামিকা বৰ্মন ভাল লাগিল দেই ভিডিঅ'টো নেক্সট কমেন্ট লিকু এলেক্স দাদা আৰু বৰ্মা আপোনালোকৰ ভিডিঅ' বহুত ভাল লাগে মোৰ মা দেউতাও চাই থাকে আপোনালোকে আৰু আগুৱাই যাওক মোৰ মাৰ ঘৰ সৰুপেটা আজি কমেন্টটো পঢ়িব বুলি আশা থাকিল এবাৰ নামটো ল'ব নেক্সট কমেন্ট অঞ্জলি দাস দাদা আপোনালোকৰ ভিডিঅ' মোৰ লৰাই বহুত ভাল পায় আৰু যে কয় মজা বুলি সিও ভাত খালে কয় মজা মা ল'ৰাজনৰ নামটো এবাৰ কলি ভাল পাম জুমন দাস নেক্সট কমেন্ট আছে ফাল্গুনী বৰুৱা বঢ়িয়া আৰু এনেকৈ লাভ চিম্বল দিছে ধুনীয়াকৈ নেক্সট কমেন্ট কৰবী তালুকদাৰ নেওগ ৰাঙালাও আৰু মাছৰ কম্বিনেশ্যন মজা চেনেলটো আগবাঢ়ি যাওক আৰু আপোনাৰ ভণ্টিৰ চেনেলটোও চাইছোঁ বৰ্মা হাঁহিমুখীয়া বৰ্মা নেক্সট কমেন্ট কৰিছে মোক পপিল হকৰ বৰ্মাৰ এইষাৰ কথা বৰ ভাল লাগে আমি ইটা খাম নেক্সট কমেন্ট তৃষ্ণা কলিতা মজা নেক্সট কমেন্ট মীনাক্ষী গায়ন
বিৰাট ভাল লাগিল ভিডিঅ'টো আৰু আগুৱাই যাওক আপোনালোক নেক্সট কমেণ্ট কৰিছে আমাক শিখা চৰণীয়া সুন্দৰ খাৱনি দেখি খাওঁ খাওঁ লাগিছে বৰ্মা ভালে আছেনে মই প্ৰায়ে কমেণ্ট কৰোঁ মোৰ কমেণ্টকেইটা নপঢ়ে বহুত বেয়া লাগে প্লিজ দাদা মোৰ নামটো এবাৰ ল'বচোন বৰ্মাক বহুত ভাল লাগে হাঁহিটো বহুতেই মৰম লগা বৰ্মালৈ বহুত মৰম লাভ ফ্ৰম বৰমা নেক্সট কমেণ্ট কৰিছে আমাক পুৰবী মেধি মই আপোনালোকৰ ভিডিঅ' সদায় চাওঁ আৰু ৰৈ থাকোঁ কেতিয়া ভিডিঅ' আহিব বুলি বৰ্মাক মোৰ বহুত ভাল লাগে সদায় এনেকৈ ভিডিঅ' বনাই থাকক তাৰে কামনা নেক্সট কমেণ্ট কৰিছে আমাক ভাস্কৰ দাস ধুনীয়া নেক্সট কমেণ্ট দীপাঞ্জলি শৰ্মা এই মজা মোৰ নাম দীপাঞ্জলি গুৱাহাটীৰ পৰা তো সকলোকে বহুত বেছি ধন্যবাদ ইমান ধুনীয়াকৈ আমাক কমেণ্ট কৰাৰ বাবে আৰু আমাৰ চেনেলটোৰ কাৰণে ইমান ধুনীয়াকৈ কোৱাৰ কাৰণে সকলোকে অন্তৰৰ পৰা বহুত ধন্যবাদ মোৰ ফালৰ পৰা আপোনালোকলৈ বহুত ধন্যবাদ আপোনালোকে ভালে কুশলে থাকক সেয়ে মোৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা তে এইটোৱে আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালা লাইক এটা কৰি দিব লগতে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব যদি আপোনালোকে আমাৰ চেনেলত নতুন চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব তে আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ নেক্সট এটা নতুন ভিডিঅ'ত নতুন খাদ্যৰ সৈতে আপোনালোকক লগ পাই আছোঁ তেতিয়ালৈকে নমস্কাৰ